তো হ্যালো গাইস, কি খবর আপোনালোকৰ? তো আশা কৰোঁ সকলো ভালে আছে। তো আজি এটা ৰেচিপি ভিডিঅ' বনাম বুলি ভাবিছোঁ। তো বৰষুণো দি আছে পুৰা বাহিৰত, তো লোকেল মুৰ্গী ঘৰৰে মানে এটা মাৰিছে আৰু। তো আজি বনাম বুলি ভাবিছোঁ, তো ভাবিছোঁ আপোনালোকক দেখাওঁ। তো চাওক, এইখিনি মই যোগাৰ লৈছোঁ। তো পিঁয়াজ, আলু, বিলাহী, আদা, নহৰু পিচি লৈছোঁ। তো এইফালে আছে মাংসখিনি, তো আপোনালোকে চাব পাৰে। তো ব'লক বনোৱা আৰম্ভ কৰোঁ। তো ভিডিঅ'টো আপোনালোকৰ পৰা শেষলৈ চাই দেখক। তো গেছ পুৰা জ্বলাই ল'লোঁ, তো কেৰাহী বহাই দি কিনে। তো এতিয়া মই মানে এটা আগতে মছলা তৈয়াৰ কৰি ল'ম। তো কেইপিচমান মানে নহৰু, তো নহৰু কেইপিচমান ভাজি ল'ম। তাৰ লগতে আৰু দিম হৈছে কেইটামান জালুক, আৰু দিম ইয়াতে ডালচেনি, আৰু মানে সেই গৰম মছলাৰ পেকেটত যিখিনি বস্তু থাকে মানে সেইখিনি। তো ভাজি লোৱা মছলাখিনি মই পুৰা মিক্সিত ভণ্টিয়ে পুৰা গুড়া কৰি দিলে। তো দেখিছে, তো ইমানটো মই নিদিওঁ, তো অলপ থৈ দিম আৰু। এইফালে তেল গৰম হ'ল, তো ইয়াতে দিছোঁ মই কেইটামান পাঁচফোৰণ। তো ধুনীয়াকৈ দি কেঁচা তেজপাত দিছোঁ। তো শুকান তেজপাত মানে নাই আৰু, আজি গছৰ পৰা আমাৰ ঘৰৰ সেই গছৰ। তো কেঁচা তেজপাতটোৱে মই দি দিছোঁ ঢুকিলা কৰি এনেকৈ। তাৰপিছত ইয়াতে মই দি দিছোঁ পিঁয়াজ, তো আৰু কেইটামান কেঁচা জলকীয়া। তো এইখিনি ধুনীয়াকৈ এতিয়া ভাজি ল'ম। আৰু পিঁয়াজখিনি অলপ ভজা হোৱাৰ পিছত এতিয়া মই দি দিছোঁ ইয়াতে বিলাহী। তো এইখিনিও ধুনীয়াকৈ এতিয়া ভাজি ল'ম। আৰু ইয়াৰ মাজতে এটা কথা কৈছিলোঁ, তো মই কোনো মানে আপোনালোকক কোৱা নাই যে এনেকৈ বনাই আপোনালোকে খাব লাগিব, আপোনালোকে নাজানে, সেইটো মই কোৱা নাই। তো মই যেনেকৈ মানে জানো আৰু মই যেনেকৈ বনাওঁ সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। তো কিছুমান মানে বনাই আৰু খাব পাৰে আৰু এনেকৈও, সেইকাৰণে মই দেখাইছোঁ আৰু। তো পিঁয়াজখিনি ভজা হোৱাৰ পিছত মই দি দিছোঁ ইয়াতে মাংস। তো এইটো লেগ পিচ প্ৰথমতে দি দিছোঁ। তো ধুনীয়াকৈ দি দিছোঁ মাংসখিনি ইয়াতে। তো মাংসখিনি অলপ ভাজি লৈ কিনে তো ইয়াতে দি দিব আপোনালোকে হালধি, তো সোৱাদ অনুযায়ী দিব আৰু। তাৰপিছত ইয়াতে দি দিব আপোনালোকে নিমখ। আৰু মাংসখিনি 10 মিনিটমান ভজা হোৱাৰ পিছত আপোনালোকে দি দিব আদা নহৰু পেষ্টখিনি যে আছিল, তো সেইখিনি ইয়াতে ধুনীয়াকৈ দি দিব। তাৰপিছত ইয়াতে দি দিছোঁ ৰেড চিলি গুড়ি, তো আছিল। আৰু তাৰপিছত দি দিম মই জিৰা গুড়ি আৰু অলপ ধনিয়া গুড়ি। আৰু এইখিনি এতিয়া ধুনীয়াকৈ আপোনালোকে ভাজি ল'ব 10 মিনিটমান। আৰু এতিয়া দি দিম মই কাটি থোৱা আলুখিনি ইয়াতে, আৰু সেইখিনি দিও অলপ সময় ধুনীয়াকৈ ভাজিম। আৰু এতিয়া দি দিছোঁ মই 2 চামচ, তো সেইখিনি যে গুড়ি কৰি লৈছিলোঁ মিক্সিত, তো সেইখিনি গৰম মছলাৰ পেষ্টখিনি দি দিছোঁ। আৰু এতিয়া হৈছে ভজা মাংস টেষ্ট কৰাৰ পাল। তো চাওক, পূৰা লেগ পিচ লৈ লৈছোঁ পূৰা মুখত, দেখিছেনে? আৰু মাংসটো ধুনীয়াকৈ সিজি গৈছে, দেখিছেনে? পূৰা পূৰা মানে লাৰি দিলে এৰি আহিছে, দেখিছেনে? আৰু এইফালে মই মাংসত পূৰা গৰম পানী দি দিছোঁ। তো এতিয়া ভালদৰে মানে আধা ঘণ্টামান পূৰা উতলাম, তো মাংসটো পূৰা সিজি যোৱালৈকে। তো তাৰপিছত আমাৰ মাংস ৰেডি। তো ফাইনেলি চাওক, তো লোকেল মুৰ্গীৰ মাংস গৰম গৰম তো ৰেডি।
তো আপোনালোকে এনেদৰে বনাব পাৰে। তো দেখিছে কালাৰটো ধুনীয়া আহিছে। আৰু এটা বস্তু ইয়াতে মই মিছিং লাগে, মানে মাংস বনালে সদায় তো ঘৰত যেতিয়া কেঁচা ধনিয়াৰ পাত নাথাকে, তো সেইটো আপোনালোকে থাকিলে দি দিব, তো তেতিয়া বঢ়িয়া মানে লাগিব আৰু। তো আজিলৈ ইমানেই আছিল ভিডিঅ'টো, তো কেনে পালে জনাব কমেণ্টত। তো আজিলৈ দিছোঁ, বাই। যে মগ প্রেমরে ইশারা বুঝনা।